আজি আমি গৈ আছোঁ নাগালেণ্ডত, নাগালেণ্ডৰ তুলিত গৈ আছোঁ। এইটো নাগালেণ্ডৰ পাহাৰ এলেকা চাওক, ৰাস্তাবিলাক ইমান ধুনীয়া আৰু ছাইডবিলাক চাই যাওক ইমান ধুনীয়া। পাহাৰত যাব লাগে সেইকাৰণে আপো আছে, আপত উঠি আছোঁ এতিয়া। আমি চাওক ছাইডেৰে মানুহে ঘৰ বনাই আছে, এইটো ছাইডেৰে গাড়ী আহি আছে, ওপৰতো মানুহবিলাক আছে। এইটো হ'ল তুলি পেপাৰ মিল। এইটো চাওক কিবা লিখা আছে, তজু টিকং। এইখিনি তজু টিকং কয় নেকি, তজু টিকং মানে বা কি? এইটো চাওক চিনেৰিও চাওক কিমান ধুনীয়া, সেই পাহাৰবিলাক চাওক ধুনীয়া লাগিছে। আপোনালোকে উপভোগ কৰি যাওক। পিছফালৰ পৰা ভিডিঅ' কৰিছে সেইকাৰণে হেলমেটৰ ভিডিঅ'টো ওলাইছে, এইটো আপোনালোকক অসুবিধা কৰি আছে চাগে, এইটো বেয়া নাপাব। বাকী ভিডিঅ'টো ভালকৈ চাই যাওক, ভাল লাগিব। এতিয়া আহোঁতে আহোঁতে আমি তুলি টাউন পাৰ হ'লোঁ। তুলি টাউন পাৰ হৈয়ে এইটো কিবা মিছনেৰী হেৰি গীৰ্জাঘৰ আছে, এইটো চাওক ইমান ধুনীয়াকৈ বনাইছে গীৰ্জাঘৰবিলাক। সিফালেও আছে কেইটামান, চাই আহিলোঁ। এইটো ভিতৰতে এইটো ছাইডত চাওক স্মৃতি হিচাপে কিবাকিবি লিখি থৈ দিছে। আৰু এইটো আমি ভিতৰত সোমাই যাম এতিয়া, একেবাৰে ভিতৰত নাযাওঁ, সন্মুখত গৈ এইটো চাৰিওফালে অলপ দেখুৱাবলৈ চেষ্টা কৰিম। মই নিজেও চাম, মই ভিতৰত গৈ পোৱা নাই আগতে, চাওঁ কেনেকুৱা দেখিবলৈ। ইমান পৰিপাটিকৈ ৰাখিছে নহয়, পৰিষ্কাৰকৈ ৰাখিছে, ভাল লাগিছে। এইটো চাওক পাহাৰৰ ওপৰত হয় অলপ, সেইকাৰণে আপ উঠি আছোঁ এতিয়া। এইটো চাওক চিনাৰী বনাই থৈ দিছে বেলেগবিলাক, টাপত কিবাকিবি ধুনীয়া ফুল গছ ৰাখিছে। এইটো ছাইডবিলাক চাওক, সিফালেও পিছফালেও পাহাৰ আছে। এইটো চাওক সেইটো ছাইডতে ধুনীয়াকৈ চিনেৰী বনাই থৈ দিছে। এইটো চাওক তেওঁলোকৰ স্মৃতি হিচাপে ৰাখিছে। আৰু এইটো চাওক পিছফালে, পিছফালে বহুত দীঘল, মই ভবাই নাই ইমান দীঘল বুলি, সন্মুখৰ পৰা ইমান দীঘল দেখা নাযায়। এইটো চাওক তেওঁলোকৰ গীৰ্জাঘৰৰ প্ৰতীক চিহ্ন বুলি ক'ব পাৰি। এইটো চাওক বেলিৰ পোহৰটো পৰিছে সেইকাৰণে ভালকৈ স্পষ্ট হোৱা নাই। ইয়াতে বহুত ফটোও মাৰিছোঁ, ফুল গছবিলাকো ধুনীয়া লাগিছে। এইটো ৰাস্তা, এতিয়া আমি ওলাই যাম ইয়াৰ পৰা। নাগালেণ্ডৰ কেইবাটাও এৰিয়া চালোঁ আমি, এতিয়া আমি উভতি আহি আছোঁ নিজৰ ঘৰলৈ বুলি। নাগালেণ্ডৰ তুলি যিটো টাউন আছিল সেইটো চালোঁ, বিভিন্ন গীৰ্জাঘৰ চালোঁ, তেওঁলোকৰ যিটো পৰিৱেশ সেইটো চালোঁ, মানুহবিলাককো চালোঁ, কথাও পাতিলোঁ, ভাল লাগিলে। এতিয়া আমি আকৌ উভতি আহি আছোঁ নিজৰ ঘৰলৈ। তো বহুত ভাল লাগিলে, আশা কৰোঁ আপোনালোকৰো ভাল লাগিলে। বহুত দীঘল নহ'ল সেইকাৰণে কেইবাটাও ফটো ইয়াতে দিছোঁ। ওলমা দলঙো আছিল, সেইটোৰ ভিডিঅ' বনোৱা নহ'ল, যাৰ কাৰণে তাৰ ফটো দুই এটা দি দিছোঁ, আপোনালোকে চাব। ভালদৰে লাইক শ্বেয়াৰ কমেণ্ট কৰিব।